মেঘালয়ত জাতীয় স্বার্থত সকলো এক, অসমত ভাগ ভাগ, মেঘালয়ত সকলো একত্রিত। কি রাজনৈতিক দল, কি দল, কি সংগঠন? নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা মেঘালয়ৰ। যি কাম কৰিব লাগিছিল অসমে, সেই কাম কৰিছে মেঘালয় চৰকাৰে। নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কনৰাড চাংমা কেবিনেটৰ। রাজনৈতিক লাভালাভৰ বাবে অসমত বৰাক ব্ৰহ্মপুত্ৰক ভাগ ভাগ কৰি জাতীয় অস্তিত্বলৈ পিঠি দিয়াৰ ছবিখন মেঘালয়ত নাই। জাতীয় স্বার্থত বাঘে সাগে একে ঘাততে পানি খাইছে মেঘালয়ত। We have suggested that this bill may be exempted from Meghalaya because it's not useful to us. So we have just, we are going to ask the JPC that they may kindly exempt Meghalaya from the operation. নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা নেছৰ। উত্তৰ পূৰ্বাঞ্চলক বাদ দিলেও নেছই মানি নলয় বিধেয়কখন। কনৰাড চাংমাৰ আদৰ্শ লবলৈ আহ্বান সৰ্বানন্দ সোণোৱালক। মেঘালয় চৰকাৰে পাইছে বিজেপি সমৰ্থিত চৰকাৰ, গতিকে অসম চৰকাৰ, অসম চৰকাৰকো কম, উত্তৰাঞ্চলৰ সকলো ৰাজ্যৰ চৰকাৰসমূহে খিলঞ্জীয়া মানুহৰ পক্ষত থাকি এই জাতিধ্বংসী বিলখনৰ বিৰুদ্ধে পদক্ষেপ ল'ব লাগে, ক'ব লাগে আৰু দিল্লীক সৈমান কৰাব লাগে যে উত্তৰাঞ্চল নহ'ব, উত্তৰাঞ্চলে দিল্লীক জনাই দিব লাগে, দিল্লীৰ যি খুচি তাকে কৰিব, যি আইন লাগে তাকে জাপি দিব, আমি মানি নলওঁ, এই কথাটোকে বলিষ্ঠভাৱে জনাই দিব লাগে। বিভিন্ন দল সংগঠনৰ লগতে ফেডাৰেশ্যন অৱ খাচী জয়ন্তীয়া এণ্ড গাৰু পিপলছৰ প্ৰতিবাদত ভাগ ল'লে আলফা নেতা অনুপ চেতিয়াই। চেতিয়াই শলাগ ল'লে দিছপুৰৰ বিধায়ক অতুল বৰাৰ। যেনেদৰে অতুল বৰা দিছপুৰ সমষ্টিৰ বিধায়কে যিদৰে প্ৰতিবাদ জনাইছে, একেদৰেই প্ৰতিবাদ অসম গণ পৰিষদৰ তৰফৰ পৰা আৰু বি পি এফৰ তৰফৰ পৰাও আমি কামনা কৰোঁ। এফ কে জে জি পিৰ এটাই কথা, বিদেশীৰ বোজা নলয় মেঘালয়ে। From Meghalaya, we are not allowed this bill to happen. This is a token of protest that we have. This is a one-day sit-in demonstration protest against the union government to propose the, you know, this citizenship amendment bill 2016. মেঘালয়ত শুনানিত উপস্থিত হৈ অসমৰ সাংসদ ভুবনেশ্বৰ কলিতাই পুনৰ স্পষ্ট কৰিলে কংগ্ৰেছৰ স্থিতি। যদি কোনোবা ইণ্ডিভিজুৱেলে যদি ক'ৰবাত সমৰ্থন কৰিছে বা হেৰি কৰিছে, দলীয় হিচাপে সেই কথাটো অহা নাই, দলীয় হিচাপে বিৰোধিতাই কৰিছে। মেঘালয় চৰকাৰৰ কঠোৰ স্থিতি তথা অসমত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰবল জনমত দেখি সুৰ সলনি কৰিলে বিজেপি সাংসদ কামাখ্যা প্ৰসাদ দাসে। অসমৰ ৰাইজৰ আশা আকাংক্ষাৰ বিৰুদ্ধে নাযায় চৰকাৰ। অসমৰ ৰাইজৰ চিন্তা চেতনাক নিশ্চিতভাৱে আমি প্ৰাধান্য দিম, কাৰণ অসমৰ ৰাইজে যি কথা বিচাৰিছে, মোৰ সমষ্টিয়ে কি বিচাৰিছে, মানুহে যিটো বিচাৰিছে, খিলঞ্জীয়া মানুহে কি বিচাৰিছে, কথা ডেফিনেটলি আমিনো প্ৰতিনিধি হৈ আছোঁ কেলে। শ্বিলঙত ষ্টেট কনভেনশ্যন চেণ্টাৰত হোৱা শুনানিত বৃহস্পতিবাৰে এইদৰেই দেখা গ'ল অসমৰ এখন বিপৰীত ছবি। মতবিৰোধ থকা স্বত্বেও একমাত্ৰ জাতীয় স্বাৰ্থতে মেঘালয়ত সকলো একত্ৰিত হৈছে। সকলো দল সংগঠনে বিৰোধিতা কৰিছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ। কনৰাড চাংমাৰ কেবিনেটো লৈছে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত, আৰু সেইবাবে সকলোৱে এতিয়া দাবী তুলিছে অসম চৰকাৰেও তেনে এক কঠোৰ সিদ্ধান্তই গ্ৰহণ কৰক আৰু নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰক। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সহযোগত পূৰ্বাচা ভট্টাচাৰ্যৰ সৈতে ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।